উচুত জিলিকিছে বকু বাকাৰা পাৰাৰ জিনা হুছেইন। সংখ্যক কামৰূপ জিলা 2022 উচু প্ৰতিযোগিতাত স্বৰ্ণ লাভ। আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো সুনাম অৰ্জন জিনাৰ। এগৰাকী বকো বাকাৰাপাৰাৰ উদীয়মান উচু খেলুৱৈ, নাম জিনা হুছেইন। 2-3 জুনত বকোত অনুষ্ঠিত 15 সংখ্যক কামৰূপ জিলা 2022 উচুত জিনাৰ অদমনীয় প্ৰদৰ্শন। অসম উচু এছ'চিয়েচন আৰু কামৰূপ জিলা উচু এছ'চিয়েচনৰ সহযোগত আয়োজিত এই প্ৰতিযোগিতাত জিনাই 44 জুনিয়ৰ শাখাত অৰ্জন কৰিছে সোণৰ পদক। ইয়াৰ লগে লগে ৰাজ্যিক উচু প্ৰতিযোগিতালৈ যোগ্যতা অৰ্জন কৰিলে উদীয়মান প্ৰতিভা জিনা হুছেইনে। পিছে জিনাৰ এয়াই প্ৰথম সাফল্য নহয়, ইয়াৰ পূৰ্বেও আন্তঃৰাষ্ট্ৰীয় উচুত অসম তথা ভাৰতবৰ্ষলৈ গৌৰৱ কঢ়িয়াই আনিছে জিনাই। বিগত মাহৰ 28-30 মে'লৈ ছাউথ এছিয়ান ফেডাৰেশ্যনে নেপাল কাঠমাণ্ডুত অনুষ্ঠিত কৰা আন্তঃৰাষ্ট্ৰীয় উচুত সোণৰ পদক অৰ্জন কৰিছিল। জিনাক লৈ গৌৰৱান্বিত অসম তথা দক্ষিণ কামৰূপবাসী ৰাইজ। ক্ৰীড়া অনুৰাগীৰ আশা অপ্ৰতিৰোধ হওক জিনাৰ উচুৰ এই বিজয় যাত্ৰা। পদক লাভেৰে ভাৰতক গৌৰৱান্বিত কৰি যাওক অসম কন্যাই। বকুৰ পৰা মনোজ কুমাৰ দাসৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।